স্বাগতম বিৰতিৰ পাছত ৰাজ্যখনত বিজেপিৰ বহু বাঘা বাঘা নেতা সদস্য ভৰ্তি টাৰ্গেট পূৰণৰ ব্যৰ্থ ৰাজ্যিক বিজেপিৰ বহু শীৰ্ষ নেতা কুটিৰ ঘৰত বিজেপিৰ সদস্য ভৰ্তিৰ লক্ষ্য লৈ নিৰ্ধাৰিত টাৰ্গেটত উপনীত হ'ব পৰা নাই ৰাজ্যিক বিজেপি যাৰ বাবে ৰাজ্যখনত হুমাই পৰিছে বহু কেগৰাকী নেতা উল্লেখযোগ্য যে সদস্যতা অভিযানত গ্ৰীণ ইয়েলো আৰু ৰাজ্যখনত ভাগ কৰা হৈছিল মন্ত্ৰী বিধায়কক ন্যূনতম 30000 সদস্যৰ যোগদান কৰাব নোৱাৰিলে ৰাজ্যখনত পৰিব বিজেপিৰ মন্ত্ৰী বিধায়ক নিউজ 18ৰ হাতত আহি পৰা তথ্যমতে ৰাজ্যখনত হুমাই পৰিছে মৰিয়নিৰ বিধায়ক रूपज्योति कुर्मी न्यू गुवाहाटी विधायक सिद्धार्थ भट्टाचार्य मंत्री रंजित कुमार दास बजाली विधानसभा अध्यक्ष विश्वजीत जयमारी विश्वनाथर विधायक प्रमोद बरठाकुर हाजुर विधायिका सुमन हरिप्रिया बिजनीर विधायक अजय कुमार रॉय जुनाई विधायक भुवन पेगु और जोरहाटर विधायक हितेन्द्रनाथ गोस्वामी संख्यालघु अध्यक्षित अंचल समूह बीजेपीए विचारि पा ना सदस्य आनते उजनी शिवसागर जोरहाटतो नाई विशेष सहारी मित्रजोटर मंत्री বিধায়ক থকা সমষ্টিসমূহ বিশেষকৈ বুকাখাত কলিয়াবৰতো একে অৱস্থা ইয়াৰ বিপৰীতে সৰ্বাধিক সদস্য ভৰ্তি কৰা টপ 4 মন্ত্ৰীৰ এক্সক্লুসিভ তথ্য আহি পৰিছে নিউজ 18 ৰ হাতত শীৰ্ষত আছে মুখ্যমন্ত্ৰী মন্ত্ৰী পিয়ুষ হাজৰিকা জয়ন্ত মল্ল বৰুৱা আৰু কৌশিক ৰায় 50-60 হাজাৰৰো অধিক সদস্য ভৰ্তিৰে পূৰ্বৰ অভিলেখ ভংগ কৰা হৈছে উল্লেখযোগ্য যে 25 ছেপ্টেম্বৰলৈকে চলিব বিজেপিৰ এই সদস্য ভৰ্তি অভিযান ইফালে লংকাত অবৈধ ঔষধৰ বিপণী বিৰুদ্ধে চলিল অভিযান দণ্ডাধীশ বিভূতি খণ্ডিকৈ আৰু ঔষধ পৰিদৰ্শক বিপুল বিশ্বাসৰ যৌথ নেতৃত্বত চলা এক অভিযানত হোজাই তিনিখনকৈ ফাৰ্মাচী সিল কৰি দিয়া হৈছে বৰুৱা বজাৰত থকা মইনুদ্দিন মেডিকেল সোহেল মেডিকেল হল সিল কৰি দিছে জিলা প্ৰশাসনে ঔষধ বিক্ৰীৰ অনুজ্ঞাপত্ৰ নথকাৰ বাবে সিল কৰি দিয়ে ফাৰ্মাচী কেইখন দক্ষিণ লস্কৰপথাৰ বজাৰ অঞ্চলত আমি আজি আহিলো আহি পেলাই ইয়াতে ফাৰ্মাচী কেইখনমান চেক কৰিলো ইয়াতে আমি গম পালো কি দুখন ফাৰ্মাচী এনেকুৱা আছিল যোনে উইদাউট লাইসেন্স প্ৰায় 1.5 বছৰ ধৰি পেলাই মেডিচিন বিক্ৰী কৰি আছিল গতিকে আমি তেওঁলোকক যেতিয়া লাইসেন্স বিচাৰিলো তেওঁলোকে আমাক সেই লাইসেন্স দিব নোৱাৰিলে আৰু এজ পাৰ সেকশন 18C অফ ড্ৰাগছ এণ্ড কসমেটিক্স এক্ট 1940 যিকোনো এনেকুৱা ফাৰ্মাচী যদি উইদাউট লাইসেন্স চলাই থাকে তেতিয়া আমি হেতু সিল কৰিব লাগে গতিকে সেই আইন মতে আমি সেই দুখন ফাৰ্মাচী সিল কৰিলো আৰু এখন ফাৰ্মাচী আছিল যো তেওঁলোকৰ যদিও লাইসেন্স ৰিনিউড লাইসেন্স আছিল বাট হেতু ভেৰিফাইড নাছিল আমি ক'ব পৰা নাছিলো কি হেতু অৰিজিনেল হয় নে কি হয় এটো আমি গুৱাহাটীলৈ ভেৰিফিকেচনৰ কাৰণে পঠিয়াম আৰু যেতিয়া গুৱাহাটীৰ পৰা ভেৰিফাই হৈ আহিব তাৰ পিছত আমি নেক্সট সিদ্ধান্তটো গ্ৰহণ কৰিম ফাৰ্স্ট স্টেপ হিচাপে সিল কৰিছো এতিয়া নেক্সট আমি এনেকুৱা পালে আমি সম্পূৰ্ণ সিজ কৰি আমি কোৰ্টত কেছ কৰিম আৰু এই কেছ মতে যদি দুখী সাব্যস্ত হয় তেন 1 বছৰৰ পৰা 3 বছৰ জেল আৰু আপোনাৰ 1ৰ পৰা 10 লাখ টকা লৈকে জৰিমনা হ'ব পাৰে সাংবাদিক প্ৰণৱ শৰ্মাৰ প্ৰতিবেদন আগবঢ়াম নিশ্চয় গৈ চাওক লংকাৰ যি বাৰুৱা বজাৰ সেই বাৰুৱা বজাৰত কেইবাখনো যি ঔষধৰ বিপণী সেই ঔষধৰ বিপণীৰ তেওঁলোকৰ লাইসেন্স নথকাৰ অভিযোগ উঠিছিলে সেই অভিযোগৰ পিছত দণ্ডাধীশ বিভূতি খণ্ডিকৈ আৰু হোজাই যি ঔষধ পৰিদৰ্শক বিপুল বিশ্বাসৰ নেতৃত্বত এই মুহূৰ্তত যেহেতু চলি আছে এই অভিযান আৰু অভিযান কালত দুখনকৈ ফাৰ্মাচী ইতিমধ্যে সিল কৰা হৈছে আন এখন ফাৰ্মাচীত ইতিমধ্যে তেওঁলোকে তন্নতন্নকৈ তেওঁলোকৰ যি নথিপত্ৰ সেই নথিপত্ৰখিনি পৰীক্ষা কৰি থকা দেখা গৈছে আৰু মোৰ সৈতে দণ্ডাধীশ গৰাকী আছে বিভূতি খণ্ডিকৈ তেখেতৰ পৰা আমি জানিবলৈ যত্ন কৰিম যে ছাৰ কেনেধৰণৰ অভিযান আপোনালোকৰ চলিছে হোজাই জিলা প্ৰশাসনে যোৱা কেইদিনমানৰ পৰা আমি খবৰ পাই আছো যে এনেকে কিছুমান হোজাই জিলাৰ ভিতৰুৱা অঞ্চলত এনেকে লাইসেন্স নোহোৱাকে ফাৰ্মাচী কিছুমান চলি আছে আৰু তেওঁলোকে এই ফাৰ্মাচী বিলাকে কি কৰে তেওঁলোকে ফিজিশিয়ান স্যাম্পল যিবিলাক মেডিচিন হয় যিবিলাক নিয়মতে বিক্ৰী কৰিব নোৱাৰে তেওঁলোকে বিক্ৰী কৰি আছে তাৰোপৰি তেওঁলোকে কিছুমান এক্সপায়াৰ্ড মেডিচিনছো বিক্ৰী কৰি আছে এইবিলাক বস্তু আমি সব খবৰ হিচাপে মানে আমি লাভ কৰিছিলো তাৰ পিছত আমি আজি এটো অঞ্চলত দক্ষিণ লস্কৰপথাৰ বজাৰ অঞ্চলত আমি আজি আহিলো আহি পেলাই ইয়াতে ফাৰ্মাচী কেইখনমান চেক কৰিলো ইয়াতে আমি গম পালো কি দুখন ফাৰ্মাচী এনেকুৱা আছিল যোনে উইদাউট লাইসেন্স প্ৰায় 1.5 বছৰ ধৰি পেলাই মেডিচিন বিক্ৰী কৰি আছিল গতিকে আমি তেওঁলোকক যেতিয়া লাইসেন্স বিচাৰিলো তেওঁলোকে আমাক সেই লাইসেন্স দিব নোৱাৰিলে আৰু এজ পাৰ সেকশন 18C অফ ড্ৰাগছ এণ্ড কসমেটিক্স এক্ট 1940 যিকোনো এনেকুৱা ফাৰ্মাচী যদি উইদাউট লাইসেন্স চলাই থাকে তেতিয়া আমি হেতু সিল কৰিব লাগে গতিকে সেই আইন মতে আমি সেই দুখন ফাৰ্মাচী সিল কৰিলো আৰু এখন ফাৰ্মাচী আছিল যো তেওঁলোকৰ যদিও লাইসেন্স ৰিনিউড লাইসেন্স আছিল বাট হেতু ভেৰিফাইড নাছিল আমি ক'ব পৰা নাছিলো কি হেতু অৰিজিনেল হয় নে কি হয় এটো আমি গুৱাহাটীলৈ ভেৰিফিকেচনৰ কাৰণে পঠিয়াম আৰু যেতিয়া গুৱাহাটীৰ পৰা ভেৰিফাই হৈ আহিব তাৰ পিছত আমি নেক্সট সিদ্ধান্তটো গ্ৰহণ কৰিম আৰু আৰু এটা মই কথা ক'ব খোজো এনেকা কাম যাতে মানুহবিলাকে এনেকা কামত যাতে লিপ্ত নহয় আৰু এনেকা যাতে লাইসেন্স নোহাকে মানুহবিলাকে ফাৰ্মাসী খুলি নাৰাখে হেতু মই এপিল কৰিম সবকে আৰু কিছুমান পাব্লিকে যদি তেনেকা দেখে কি কিছুমান উছৰপাজৰে কিছুমান ফাৰ্মাসী উইদাউট লাইসেন্স বিক্ৰী কৰি আছে তেতিয়া হলে তেওঁলোকে যাতে জিলা হোজাই জিলা প্ৰশাসনক যাতে তেওঁলোকে হুঁকলে আমাক অৱগত কৰে আৰু হেমতে আমি আইন মতে স্টেপ বিলাক লম নিশ্চয় এই আসলে দণ্ডাধিক যেহেতু অখত পৰিদৰ্শক গৰাকী নিজে আছে ইয়াত বিপুল বিশ্বাস থাকে স্যাৰ দেখা গৈছে দুখন ফাৰ্মাসি ইতিমধ্যে সেল কৰিছে কি কি নাম এখনৰ হল আপোনাৰ সোহেল মেডিকেল আৰু এখনৰ আছিল আপোনাৰ কি আছিল নামটো মই পাহৰি আছো বৰ্তমান নাম নাই একচুয়ালি মালিকৰ নামৰ ই কৰিছে যেহেতু অবৈধ ফাৰ্মাসি কতকে কোনো নাম নাই আৰু এটা লাইসেন্সও নাই আমি আগৰ পৰা টাৰ্গেট কৰি আছিলো কিন্তু আজিকালি কি হৈছে সিস্টেম বিলাক যে 5টাৰ পিছত হন্দিয়া দোকান বিলাক খুলে অফিশিয়াল টাইমত নখুলে গতিকে হেইখিনি ক্ষেত্ৰত আমাৰ অলপ অসুবিধা হৈ আছিল ইনস্পেকচন আজি দুখন ফাৰ্মাসি সিল কৰা হৈছে আৰু নিয়মিতভাৱে আমাৰ এই মানে আমাৰ যি অবৈধ ফাৰ্মাসিৰ ওপৰত যিখিনি আমাৰ অ্যাকশন আমাৰ চলি থাকিব আৰু আমি সাৰে কোৱামতে আমি এইখিনি এপিল কৰিম যাৰ যাৰ অবৈধ ফাৰ্মাসি আছে নিজে নিজে বন্ধ কৰি দিয়ক নহলে আইনগতভাৱে যি ব্যৱস্থা আছে সেইখিনি লোৱা হ'ব সকলে অবৈধভাৱে ফাৰ্মাসি চলাই আছিলে এই যেহেতু আপোনালোকে ইতিমধ্যে সিল কৰিছে তেওঁলোকক শাস্তি কি হ'ব কি ধৰণৰ ব্যৱস্থা থাকিব তেওঁলোকৰ বৰ্তমান তো আমি ফাৰ্স্ট স্টেপ হিচাপে সিল কৰিছো এতিয়া নেক্সট আমি এনেকুৱা পালে আমি সম্পূৰ্ণ সিজ কৰি আমি কোৰ্টত কেস কৰিম আৰু এই কেস মতে যদি দুখী সাব্যস্ত হয় তেন 1 বছৰৰ পৰা 3 বছৰ জেল আৰু আপোনাৰ 1ৰ পৰা 10 লাখ টকা লৈকে জৰিপনা হ'ব পাৰে আজি মুক্তি লাভ কৰিব নতুন অসমীয়া ছবি শিকাৰ গুৱাহাটীৰ অনুৰাধা সিনেমা হলত ছবিখনৰ প্ৰিমিয়াৰ শ্ব অনুষ্ঠিত হয় শিকাৰ ছবিখনৰ প্ৰযোজক সেম ভট্টাচাৰ্য আৰু মিত্ৰা ভট্টাচাৰ্য কাহিনী সম্পাদনা আৰু পৰিচালনা কৰিছে দেবাংকৰ বৰগোহাঁই শিকাৰৰ মুখ্য চৰিত্ৰত চাবাগানৰ এগৰাকী যুৱক হিচাপে অভিনয় কৰিছে জুবিন গাৰ্গে লগতে অভিনয় কৰিছে উৰ্মিলা মহন্ত ধ্যানী মোহন আদিল হুছেইন সিদ্ধাৰ্থ শৰ্মা আদিয়ে অসমৰ লগতে লণ্ডনৰ কিবা ঠাইতো ছবিখনৰ দৃশ্য গ্ৰহণ কৰা হৈছে ছবিখনৰ প্ৰিমিয়াৰ শ্ব অনুষ্ঠানত বহু শিল্পী কলাকুশলী সমন্বিতে বহু বিশিষ্ট ব্যক্তি উপস্থিত থাকে সকলোৱে চাব বুলি আশা কৰিছো জুবিনদাৰ সিনেমাক যেনেকৈ আগতে মৰম দিছে এখন সিনেমাকতে আৰু ডাবল ট্ৰিপল মৰম দিয়ে আমাকো যাতে মৰম দিয়ে আকোৱালি লৈ তাৰে কামনা কৰিছো মই জনমতে গুটে জীবন অসমৰ জীবন আছে সবৰে মই খৰাই নাই কো ইয়াৰ পিছত এসপ্তাহৰ পিছত আকৌ অল মেট্ৰোজ অসমৰ বাহিৰত জীৱন হয় মানুহ আছে বেংগলী মানুহ আছে সব চাব পাৰিব So, I think it's So, Jubinda said, Takarakolos, Hokulu, Moromor, Umilaba, Adil Hussain sir, Siddharth Sharma, Imankini, senior artist, Imankini, Halval artist, Moyo, all of Solabasu, Take Akakuru, Mankine, Morom Dia, Aru Amar, Sobe, Okome cinema will be অসমীয়া সিনেমা বুলি আকোৱালি লয় তাকে বহুত ভাল লাগিছে আৰু আৰু এইখিনি মৰম মানে জিমানখিনি পাই আছো বহুত ভাল লাগিছে বহুত কৃতজ্ঞ বহুত ব্লেস আশা কৰো আৰু যাতে আমাৰ গুটি অসমবাসী ৰাইজ উঠি আহে আৰু শিকাৰ সবলে আজিৰ পৰা দেশৰ বজাৰত উপলব্ধ হ'ব আইফোন 16 আইফোনৰ চাৰিটা নতুন মডেলত উপলব্ধ হ'ব আইফোন 16 ক্ৰয় কৰিবলৈ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত পোৱাৰে পৰা গ্ৰাহকৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে মুম্বাইত পোৱা 6 বজাৰ লগে লগে গ্ৰাহকসকলৰ বাবে খোল খালে আইফোন ষ্টৰ হতাধিক লোকে আইফোন 16 ক্ৰয় কৰিবলৈ ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত ভিৰ কৰিছে মুম্বাইৰ লগতে দিল্লীতো একে দৃশ্য দেখিবলৈ পোৱা গৈছে 9 ছেপ্টেম্বৰত বজাৰত মুকলি হৈছিল আইফোন 16 চাৰিটা নতুন আইফোন মডেল মুকলি হৈছিল বজাৰত iPhone 16 Plus, iPhone 16 Pro, iPhone 16 Pro Max. Capsule আকৃতিৰ camera modular হৈতে এবাৰ পাতল আৰু নতুন ৰূপত দেখা iPhone 16 উপলব্ধ হৈছে। Appleৰ শেহতীয়া A18 শক্তিৰ দ্বাৰা চালিত হ'ব iPhone 16। যেটো যিকোনো iPhoneৰ এতিয়ালৈকে দ্ৰুততম স্পীড। নতুন মডেলটোৰ আন এটা আকৰ্ষণীয় কথা হ'ল Apple Intelligenceৰ ৰূপত বৰ্ধিত AI ক্ষমতা। iPhone 16ত উন্নত ডিসপ্লে, ডাঙৰ বেটাৰী আৰু উন্নত থাৰ্মেল মেনেজমেণ্টৰ বৈশিষ্ট্য আছে। ভাৰতত আইফোন 16 ৰ মূল্য হৈছে 79900 টকা আৰু আইফোন 16 প্লাসৰ মূল্য হৈছে 99900 টকা আনহাতে আইফোন 16 প্ৰৰ আৰম্ভণি মূল্য ভাৰতত 119900 টকা আইফোন 16 প্ৰো ম্যাক্সৰ মূল্য ভাৰতীয় বজাৰত 144900 টকা बहुत बढ़िया फोन है, इसका फर्स्ट इम्प्रेशन जो है बहुत खुश हूँ मैं। वो एयरपॉड्स दोनों मुझे बहुत ज़्यादा पसंद आए। लास्ट से भी मैं फोर्स था और वो एक्सपीरियंस जैसे रहता उस हिसाब से मैं इस बार भी फोर्स ही रहना चाहता था, और जो डिवाइस है वो बिना देखे मैं ले सकता हूँ। एप्पल पे इतना भरोसा है। 21 आवर्स मैं कल 11 o'clock को आया था सुबह, फिर तब से मैं देरी हूँ। मैंने 5 मोबाइल लिया है, कुछ बीवी के लिए है और बच्चों के लिए। इतने समय से आपने लाइन में खड़े रह के मोबाइल? नहीं, हमने रिजर्व करके लिया और यहाँ का बहुत अच्छा सर्विस है, हमको आधा घंटे में दे दिया है। अच्छा, कौन सा मोबाइल लिया आपने अभी? हमने सब 15 प्रो ही लिया है, 128 लिया है और एक 512 लिया है। 415 प्रो 128 और एक 512 लिया है। पुराने मोबाइल और नए मोबाइल में क्या अंतर आया है? हमारे हिसाब से अभी 128 के अंदर 16 प्रो के अंदर साइड से कुछ स्विच कर दिया है और कुछ सॉफ्टवेयर में थोड़ा चेंजिंग है। खबर अब्बाहत रखिए, हम अभी উদিছো লাইভ আৰু পৰৱৰ্তী অংশলে। গৰৈমাৰী চাঞ্চলকৰ শিক্ষয়িত্ৰী অপহৰণ কাণ্ডৰ নতুন পাক। অপহৃত শিক্ষয়িত্ৰীগৰাকী গোৱালপাৰাত উদ্ধাৰ কৰা হৈছে। ঘটনা সন্দৰ্ভত এজন অভিযুক্ত যুৱককো আটক কৰিছে আৰক্ষীয়ে। ধৃত যুৱকজনৰ নাম হৈছে নুৰুল ইছলাম। শিক্ষয়িত্ৰীগৰাকীৰ পৰিয়ালৰ এজাহাৰৰ পিছতে গোৱালপাৰাৰ গৰৈমাৰীত আৰক্ষী অভিযান চলাই শিক্ষয়িত্ৰীগৰাকীৰ লগতে ধৃত যুৱকজনক সম্প্ৰতি ৰখা হৈছে গৰৈমাৰী আৰক্ষী থানাত। 18 ছেপ্টেম্বৰত গৰৈমাৰীত সংঘটিত হৈছিল চাঞ্চলকৰ শিক্ষয়িত্ৰী অপহৰণৰ ঘটনা। ব্ৰহ্মপুত্ৰ ভেলী একাডেমীৰ এগৰাকী শিক্ষয়িত্ৰীক ঘৰলৈ উভতাৰ পথত অপহৰণ কৰাৰ অভিযোগ তুলি পৰিয়ালৰ লোকে এজাহাৰ দাখিল কৰিছিল। ড্ৰাগছ আসক্ত যুৱকে শিক্ষয়িত্ৰীগৰাকীক অপহৰণ কৰাৰ সন্দেহত এজাহাৰ দাখিল কৰিছিল পৰিয়ালে। গৰৈমাৰী আৰক্ষী থানাত 5 জনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰা হৈছে। শিক্ষয়িত্ৰীগৰাকী পৰিয়ালে দাখিল কৰিছে এজাহাৰ। নুৰুল ইছলাম, ইব্ৰাহিম আলী, আলতাফ হুছেইন, জাকিৰ হুছেইন আৰু আব্দুল খালেক নামৰ 5 জনৰ বিৰুদ্ধে 18 ছেপ্টেম্বৰত দাখিল কৰিছিল এজাহাৰ। ইপিনে এজাহাৰ দাখিল কৰাৰ পিছতো আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ তুলিছিল শিক্ষয়িত্ৰীগৰাকীৰ পৰিয়ালে। উল্লেখযোগ্য যে অভিযুক্ত ইব্ৰাহিম আলীয়ে নুৰুল ইছলামৰ লগত বিয়া পাতিবলৈ শিক্ষয়িত্ৰীগৰাকী পৰিয়ালক দিছিল প্ৰস্তাৱ, কিন্তু শিক্ষয়িত্ৰীগৰাকী পৰিয়ালে বিয়াৰ প্ৰস্তাৱ নাকচ কৰাৰ বাবে অপহৰণ কৰাৰ অভিযোগ, লগতে শিক্ষয়িত্ৰীগৰাকী পৰিয়ালক নুৰুল ইছলামে ফোন কৰি ভাবুকি দিয়াৰ অভিযোগ। ঘটনা সন্দৰ্ভত আৰক্ষীক অৱগত কৰিলে পৰিস্থিতি ভয়াৱহ হ'ব বুলিও ভাবুকি দিয়াৰ অভিযোগ। আবুল কালাম আছে ফোনযোগে সংযুক্ত হৈ অধিক জনাব গোটেই ঘটনা সন্দৰ্ভত। আবুল কালাম, গোটেই ঘটনাটোৱে এটা নতুন মূৰ ল'লে। হয়, আসলতে যোৱা বুধবাৰে মানে 18 ছেপ্টেম্বৰত এটা অপহৰণ কাণ্ড সংঘটিত হৈছিল গৰাইমেৰীত। দক্ষিণ কামৰূপ জিলাৰ গৰাইমেৰীত সংঘটিত হৈছিলে। ব্ৰহ্মপুত্ৰ ভেলী একাডেমীত শিক্ষকতা কৰিছিল যুৱতীগৰাকীয়ে। কিন্তু 18 তাৰিখ ঘৰলৈ উভতাৰ পথত অপহৰণ কৰি লয় কেইবাজন যুৱকে আছিলে, কিন্তু ছোৱালীজনীয়ে মানে নুৰুল ইছলামক চিনি পাইছিলে। আৰু যোৱা ৰাতি নুৰুল ইছলামে কিশোৰীগৰাকী ছোৱালীগৰাকীক লৈ গোৱালপাৰা ভগৱান থানাত আত্মসমৰ্পণ কৰে। আৰু ইতিমধ্যে আত্মসমৰ্পণ খবৰ পাই গৰাইমেৰী আৰক্ষীয়ে উদ্ধাৰ কৰি লৈ আহিছে যোৱা নিশা ৰাতি 8টামান বজাত। বৰ্তমান গৰাইমেৰী থানাত দুয়োগৰাকী আছে আৰু অধিক সোধ-পোছ কৰি আছে। কিন্তু অধিক সোধা-পোছা কৰি থকা হৈছে, গতিকে পৰৱৰ্তী সময়ত গোটেই ঘটনাটো কি হয় প্ৰকৃততে সেয়া জানিব পৰা যাব। আৰু ইয়াৰ সৈতে লাইভ আৰু পাবি দাইলছ।